মই প্ৰথম অসমীয়াত কৰিম বুলি ভাবিছোঁ যিহেতুকে আমি অসমৰে হয় গতিকে শিপাই অসমৰ আৰু বহুত এনেকুৱা ষ্টুডেণ্ট আমি পাইছোঁ যোনে ইংলিছত মানে অকণমান অসুবিধা পায় তো সেইটো কাৰণে কিয়নো থাকি যাওক সেইখিনি হয় নাই মানে কি হয় বহুত দিন হ'ল ন ইয়াত এইটো চেনেলত আপোনালোকে ব্লগ দেখা নাই এইটো আপোনালোকে দেখিব অলপ এনজয় কৰিব এণ্ড এট দ্য ছেইম টাইম আপোনালোকৰ কাৰণে সুবিধাও হ'ব বা আপোনালোকৰ কাৰণে সহায়ো হ'ব কাৰণ এই ব্লগটোত এনেকুৱা বহুতখিনি বস্তু আছে যিখিনি বা হয়তো আপোনালোকৰ লাভ হ'ব পাৰে আপোনালোকৰ ঘৰৰ ওচৰৰ কাৰোবাৰ যদি আছে তাৰ লাভ হ'ব পাৰে বেচিকেলি আমি এতিয়া আছোঁ একাডেমি অফ চিভিল ছাৰ্ভিচেছ যি আপোনাৰ ডিব্ৰুগড়ত আছে ডিব্ৰুগড় স্থিত এন একাডেমি অফ চিভিল ছাৰ্ভিচেছ সৰুকৈ ক'বলৈ গ'লে ACS তাৰ এটা চেণ্টাৰ গুৱাহাটীতো আছে তো আজি কি হ'ল যোৱাৰ আগতে মই ভাবিলোঁ এবাৰ সোমাই যাওঁ 2016 চনৰ পৰা কৰি আছে মানে কোনো নতুন বা এনেকুৱা প্ৰচেষ্টা নহয় বাট এই যে 2016 চনৰ পৰা চলি আছে তাত এটা নতুন চেপ্টাৰ এতিয়া মানে এড হ'ব আৰু সেই নতুন চেপ্টাৰটো আপোনালোকক দেখাবৰ কাৰণেই মই আজি ACS আহিছোঁ Harpal, thank you so much for coming to our institute. Thank you so much. For coming. Thank you. Okay. মই কাকো সোধা নাই মানে ভিডিঅ' কৰাৰ আগতে এনেকৈ আপোনালোকক নেদেখাওঁ ৰাইট ওপৰত ভালকৈ দেখাম বাট ইয়াতো চাব এতিয়া খালী হৈ আছে ন তো ইয়াত অফলাইন ষ্টুডেণ্টছ বহে আৰু এইফালে তাত দেখে যে আমি দেখি থাকোঁ ন অনলাইন কিবা বুজাই থাকে ইয়াত ষ্টাইল আছে আঁকি মেলি কেমেৰা কিমান কি কৰিবলগীয়া হয় দেখিছে আৰু বাকী ক্লাছৰুমত এচিও আছে চব আছে কি এইফালে টেৰেছৰ পৰা সোমাই আহি এইটো ক্লাছৰুম পায় দেন ইয়াৰ পৰা ওলাই গৈ ধুনীয়াকৈ যে এই অসমীয়া মাধ্যমৰ যি মোকটো কৈছিলে আপুনি যি আপোনাৰ ভিজন আছিলে বাট আপোনাৰ ভিজনটো এবাৰ যদি আমাৰ ৰাইজকো কয় তাৰমানে 2016 চনৰ পৰাতো আমি অলৰেডি ইংৰাজী মিডিয়াম বা অসমীয়া মিডিয়াম তেওঁলোকৰ কাৰণে আমি ইয়াতে কোচিং দি আছিলোঁ কিন্তু কথাটো হৈছে আমি ক্লাছেছবিলাক ইংলিছত কৰিব লগা হয় আৰু মেটেৰিয়েলছবিলাক যি দিয়া হয় সেই মেটেৰিয়েলছখিনিও ইংৰাজীতে দিয়া হয় এতিয়া কথাটো আমি দেখা পাওঁ যে বহুতখিনি ল'ৰা ছোৱালীয়ে ফোন কৰে বা আহি পিনে সেইটোকে আপত্তি জনায় যে তেওঁলোকে অসমীয়াত লিখিব বিচাৰে যিহেতু তেওঁলোকৰ আগৰ পৰাই অসমীয়াতে তেওঁলোকে পঢ়ি আহি আছিলে গ্ৰেজুৱেশ্যনলৈকে অসমীয়াতে পঢ়িলে সেইখিনি কথা আমি ভাবি পিনে লাষ্টত ডিচাইড কৰিলোঁ এইবাৰ যে আমি অসমীয়া মাধ্যমৰ যোগেদি ল'ৰা ছোৱালীখিনি যিখিনি অসমীয়া মিডিয়াম ষ্টুডেণ্টছ হয় তেওঁলোকৰ বাবে আমি ফুল ফ্লেজেড এটা চিভিল ছাৰ্ভিচৰ কাৰণে APSC UPSC আৰু তাকো নহয় যিকোনো ধৰণৰ চৰকাৰী চাকৰিৰ কাৰণে এক্সাম আয়োজন কৰা হয় সেই এক্সামবিলাকতো তেওঁলোকৰ সহায় হ'ব আৰু সেইবাবে আমি এই পদক্ষেপটো লৈছোঁ কমপ্লিট পাঠ্যক্ৰমটো তেতিয়া ফুল অসমীয়া মিডিয়ামত ক্লাছেছ হ'ব অসমীয়া মেটেৰিয়েলছ দিয়া হ'ব অসমীয়া মিডিয়ামত মেটেৰিয়েলছ থাকিব আৰু তেওঁলোকৰ কাৰণে মেইনছ আনচাৰ ৰাইটিং যিটো আমি ডেছক্ৰিপটিভ আনচাৰ লিখিব লাগে সেই অসমীয়াত লিখিব পাৰিব আৰু তাৰ ইভেলুৱেশ্যনটো বা তাৰ যি আনচাৰ চেকিং হ'ব সেইখিনিও অসমীয়া মিডিয়ামৰ পেপাৰ্ছৰ কাৰণে আমি চেক কৰি দিয়া হ'ব আৰু মেইন উদ্দেশ্য হৈছে মই অকল APSC নহয় অসম লোকসেৱা বুলি নহয় যিটো ভাৰতীয় লোকসেৱা UPSC আমি ভাবিছোঁ যে অসমত আমাৰ বহুতখিনি তেনেকুৱা ষ্টুডেণ্টছ আছে যোনে UPSC এক্সাম আৰামছে ক্লিয়াৰ কৰিব পাৰিব খালি আমি ভাল ধৰণে তেওঁলোকক কণ্টেণ্ট দিব পৰা নাই সেইকাৰণে এইবাৰ ভাবিছোঁ যে আমি অসমীয়া মিডিয়ামৰ বা অসমীয়া মাধ্যমৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকক আমি ভাৰতীয় লোকসেৱাৰ কাৰণে ফুল ফ্লেজেড ট্ৰেইনিং দিম উইথ পাৰ্চনেল মেণ্টৰশ্বিপ মানে আমাৰ অকল ডিব্ৰুগড় বুলি নহয় আমাৰ গুৱাহাটী জু ৰোডত আছে আৰু গুৱাহাটীততো বাৰু এতিয়া সদ্যহতে আমি ইংৰাজী মিডিয়াম বুলিকে ক্লাছখিনি কৰাই আছোঁ কিন্তু তাতো আমি অতি সোনকালে অসমীয়া মিডিয়ামটো লঞ্চ কৰিম তো এতিয়া অসমীয়া মিডিয়ামৰ যি পাঠ্যক্ৰম আছে সেইটো বোথ অফলাইন আৰু অনলাইন একজেক্টলি আৰু যিহেতু আমি দেখা পাওঁ যে অনলাইন আমি অসমীয়া মাধ্যমৰ যিখিনি ল'ৰা ছোৱালী আছে তেওঁলোকে চহৰত বা বেলেগ বেলেগ জেগাত যাব নোৱাৰে বেলেগ বেলেগ অসুবিধা বাধাৰ কাৰণে হয় নে আমি সেইটো কাৰণে অনলাইন প্লেটফৰ্মটো ৰাখিছোঁ যাত আমি ফিজটো একেবাৰে কম ৰাখিম অকল 10,000 টকা ফুল চিভিল ছাৰ্ভিচৰ প্ৰিপেৰেশ্যন ফুল মানে প্ৰিলিমছ মেইনছ দুটা মানে চাইমেলটেনিয়াছলি আমি তেওঁলোকক প্ৰিপেয়াৰ কৰি দিম অনলাইন হয় এইটো 10,000 প্লাছ GST তাৰমানে 1800 টকা চৰকাৰ দিব লাগিব ডেফিনেটলি আৰু এইটো মানে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে সেইসকলেতো জানিবই আৰু ময়ো গম পাওঁ যে কিমান বেছি কম হয় চাবলৈ গ'লে ইণ্ডাষ্ট্ৰী ষ্টেণ্ডাৰ্ডছৰ মতে আৰু অফলাইনৰ কাৰণে আমাৰ 35,000 হ'ব অফলাইনৰ কাৰণে মানে এতিয়া আমি অলপ ডিছকাউণ্ট কৰি থৈছোঁ ডিছকাউণ্ট কৰি 35,000 তো এইটো মানে বাহিৰো পূজা বনাইছিলে তো ডেফিনেটলি আপোনালোকে এনৰল কৰিব পাৰে আৰু এই ক্লাছটো আপুনি কৈছিলে যে নৱেম্বৰ 6 তাৰিখৰ পৰা ষ্টাৰ্ট হ'ব তো অবভিয়াছলি আপোনালোকে যদি এই ভিডিঅ'টো চাই আছে আৰু প্ৰিপেৰেশ্যন কৰি আছে চাইমেলটেনিয়াছলি তো আপোনালোকে ডেফিনেটলি ষ্টাৰ্ট কৰিব পাৰে এণ্ড ডেছক্ৰিপশ্যনতে থাকিব হয়তো নাম্বাৰ বা ৱেবছাইট দি দিয়া যাব আপোনালোকে ধুনীয়াকৈ কণ্টেক্ট কৰিব পাৰে আৰু সকলোখিনি কথা গম পালেই আৰু ইয়াত থাকিবলৈ হোষ্টেলো আছে ন আমাৰ ছোৱালী আৰু ল'ৰা বয়জ এণ্ড গাৰ্লছ কাৰণে আছে বয়জ এণ্ড গাৰ্লছ চ' বেচিকেলি সেয়াই আপোনালোকে গোটেইখিনি কথা শুনিলেই মানে ফৰ এক্সাম্পল যিটো মোক দাদাই বুজাই আছিলে তাৰ মতে কি হয় চাওক
চিভিল ছাৰ্ভিচত যেতিয়া আপুনি এপিয়াৰ কৰে বহুতে বাহিৰৰ তেওঁলোকে নেটিভ লেংগুৱেজত এক্সাম দিয়ে বাট অসমত আমি কেতিয়াও নেটিভ লেংগুৱেজত আমি এক্সামটো নিদিওঁ বা কমকৈ দিওঁ বাট অসমীয়াত যদি আমি এক্সাম দিওঁ অসমীয়া মানুহে চেক কৰিব আল্টিমেটলি গৈ তো অসমৰেতো এটা কাইণ্ড অফ যদি আমি অলপ ভাল কৰিব পাৰোঁ সিলেকশ্যন ৰেটটো বাঢ়িব চ' তাৰ কাৰণে এইটো কৰা হয় একচুৱেলি অধ্যয়নৰ পৰিকল্পনা যিহেতুকে আমাৰ আগৰে পৰা ইংলিছ মিডিয়ামত আছিলে কিন্তু এইবাৰেই আমাৰ প্ৰথম অসমীয়াত কৰিম বুলি ভাবিছোঁ যিহেতুকে আমি অসমৰে হয় গতিকে শিপাই অসমৰ আৰু বহুত এনেকুৱা ষ্টুডেণ্ট আমি পাইছোঁ যোনে ইংলিছত মানে অকণমান অসুবিধা পায় তো সেইটো কাৰণে কিয়নো থাকি যাওক সেইখিনি হয় নাই এইটো আমাৰ এনেই যোনখন আমাৰ অৰিজিনেল আগৰে পৰা আছিলে তো সেইখনৰ ইংলিছত হয় এইখনে ট্ৰেঞ্চলেট কৰি দিয়া হৈছে অসমীয়ালৈ যেনেকৈ চাব পাৰিব আজি আমি গম পাওঁ যেতিয়া আমি প্ৰিপেৰেশ্যন কৰোঁ আমাক NCERT খুব দৰকাৰ হয় হয় নাই তো সেই NCERT আৰু যোনখিনি ষ্টেণ্ডাৰ্ড বুকছ আপুনি কৈছিল লক্ষ্মীকান্তৰ পঢ়িব লাগে তো সেই লক্ষ্মীকান্তৰ হওক বা যোনখিনি NCERT বুক হয় তো সেইখিনি কম্পাইল কৰি পিনে এইখন বনাইছে তো আপুনি গম পাব ইয়াত ফাৰ্ষ্ট ক্লাছ 1 আছে ক্লাছ 1 ক্লাছ 2 এনেকৈ ডিভাইড হৈ আছে তো ক্লাছ 1ত কোনখিনি পঢ়াব সেইটো গম পায় মানে আল্টিমেটলি গৈ কথাটো এইটো হয় যে বহুতখিনি ডাঙৰ চিলেবাছ আৰু ডাঙৰ চিলেবাছৰ মাজত বিচাৰি ফুৰা যে কোনখন কিতাপৰ পৰা কি পঢ়িব এটা ডাঙৰ টাস্ক বিকজ আমি বহুতে নাজানো যে আমি পঢ়িবতো বিচাৰোঁ কিন্তু আৰম্ভ ক'ৰ পৰা কৰিম তো এই একাডেমি অফ চিভিল ছাৰ্ভিচেছে যি ষ্টাডি প্লেন বা এটা বেকবোন বনাই দিয়ে আপোনালোকক বোথ ইংলিছ এণ্ড এছমিছ তাত আপোনালোকৰ সহায় হ'ব যে আপুনি কোনখন বুকৰ কোনটো পাৰ্টত কি ইম্পৰ্টেণ্ট ফেক্টৰ্ছখিনি পাব আৰু চিলেবাছৰ কোনটো পাৰ্ট কোনটো জেগাত আছে শুনিবলৈ কনফিউজিং কিন্তু এইটো বহুত বেছি হেল্পফুল আপোনাৰ নামটো মোৰ নাম দিশা শইকীয়া তো থেংক ইউ ইমান ধুনীয়াকৈ আমাক বুজাই দিয়াৰ বাবে আৰু সকলোৱে আই হোপ বুজি পালে ডক্টৰ সাজিদ উইথ আছ तो इन लोगों ने तो मतलब बताई तो आई कैन टॉक टू इन हिंदी और इंग्लिश Okay. I have seen in Kerala from last many years there are many students who qualify with the Malayalam medium, the UPSC civil services. In my list also I have one friend and one student. Both of them qualified with the Malayalam literature, Malayalam medium as their main answer writing medium. And another thing Malayalam literature. And our first step is that to bring that in Assam, making results by attending the UPSC civil services examination in Assamese medium. And second step we are again looking into future, making Assamese literature as a popular optional subject for the students from Assam. Okay. সাজিদ ছাৰক অতি সোনকালে আপোনালোকে অফ টপিকতো দেখিবলৈ হ'ব ইয়াতো এটা মিনি অফ টপিক ছেশ্যন মই চলাই দিছোঁ কিন্তু সাজিদ ছাৰ IAS ইণ্টাৰভিউলৈকে যোৱা চ' দেট ইজ অ বিগ থিং এণ্ড সাজিদ ছাৰ ইজ ওৱান অফ দ্য ফাউণ্ডিং মেম্বাৰ্ছ অফ একাডেমি অফ চিভিল ছাৰ্ভিচেছ তো সাজিদ ছাৰক অতি সোনকালে আমি অফ টপিকতো শুনিম বাট তেওঁ এইটোৱে কৈ আছিলে যে বহুতখিনি জেগাত নিজৰ লেংগুৱেজত এক্সাম দিয়া হয় তেতিয়া UPSC চিলেকশ্যনৰ ৰেটটো বেছি দেখা হয় অসমত কিন্তু আমি অসমীয়াত কম এক্সাম দিওঁ সেইকাৰণে একাডেমি অফ চিভিল ছাৰ্ভিচেছে এতিয়া আৰম্ভ কৰিছে অসমীয়াত পাঠ্যক্ৰম স্পেচিয়েলি টাৰ্গেটিং দ্য UPSC এক্সপিৰিয়েঞ্চ এইখিনি মেটেৰিয়েলছ ন গোটেই চব এইখিনি ষ্টাডি মেটেৰিয়েলছ হয় এইফালে আছে গোটেই মানে এনেই আপোনাক সুধিছো হা ইয়াৰ ভিতৰত নৰ্মেল এজনে প্ৰিপেয়াৰ কৰোঁতে এজনলে কি মানে এইটো যায় ন এই গোটেইটো যায় ইয়াতে আমাৰ 6টা সাবজেক্ট থাকে পলিটি হিষ্ট্ৰী ইকনমি জিঅ'গ্ৰাফি আৰু তাৰ পাছত সায়েন্স এণ্ড টেকনলজি আৰু তাৰ লগতে থাকে ইকলজি এনভাইৰনমেণ্ট আৰু ফাইনেলি কাৰেণ্ট এফেয়াৰ্ছ এই আমাৰ এক্সপিৰিয়েঞ্চ বিলাকক এটাই আহ্বান জনাম যে যদি তেওঁলোকে ভাবে যে অসম লোকসেৱাৰ কাৰণে প্ৰিপেৰেশ্যন কৰোঁ তেনেহ'লে why not UPSC why not think big হয়নে আৰু এবাৰ মই ভাবো দেই পাৰ্চনেলি যদি আমি অলপ ইফ ইউ ড্ৰিম বিগ যদি আমি ডাঙৰ সপোন দেখো তেতিয়াহে চাবচোন সৰু সপোনবিলাক ইজিলি পাই মই ভাবো তেনেকৈ এইটো আমাৰ ৰিচেণ্টলি আমি এটা পডকাষ্ট কৰিছিলোঁ তাতো এইটো কৈছিলোঁ যে বহুত বেছি দেখিলে হয়তো মানে উই এম ফৰ গ্ৰেট উই কেন চামটাইমছ বি ছেটেলড ফৰ গুড যিহেতু আৰম্ভণিতে কৈছিলোঁ যে আপোনালোকৰ নহ'লে বা আপোনালোকৰ ঘৰৰ ওচৰত থকা কাৰোবাৰ নহয় কাৰোবাৰ এই ব্লগটোৱে সহায় কৰিব তো এয়াই আছিল একাডেমি অফ চিভিল ছাৰ্ভিচেছ কোনোবা যদি আছে আপোনালোকৰ মাজত আহিব নিশ্চয়